নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত এডিআৰই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত আহিবলগীয়া কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্নটোৰ বিষয়ে আলোচনা কৰিম। তো তাৰে প্ৰথম প্ৰশ্নটো হৈছে, অসমত 2023 বৰ্ষৰ বৰ্ষৰ শ্ৰেষ্ঠ পৰ্যটন গাঁও হিচাপে নিৰ্বাচন কৰা হৈছে, মানে কোনখন ঠাইক নিৰ্বাচন, এইটো ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ প্ৰশ্ন। তো ইয়াৰ উত্তৰটো হ'ব বিশ্বনাথ ঘাট। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, কোনটো দ্ৰুপদী নৃত্যৰ ৰূপত ৰাসলীলা চিত্ৰগ্ৰহণ কৰা হয়। তো ইয়াৰ উত্তৰটো হৈছে মণিপুৰী। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, নাও খেলৰ লগত কোনটো উৎসৱ জড়িত। ইয়াত অপশ্যনসমূহ দিয়া আছে, ইয়াৰ ভিতৰত শুদ্ধ যিটো উত্তৰ এইটো হৈছে ওনাম। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, অ'কে নেক্সট প্ৰশ্নটো হৈছে, ব্লেক হোল ট্ৰেজেডি তলৰ কোনখন যুদ্ধৰ লগত জড়িত। তো ইয়াৰ উত্তৰটো হ'ব পলাচী যুদ্ধৰ লগত। তাৰপিছত নেক্সট এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, মাটিকালিৰ ক্ষেত্ৰত অসমৰ সৰ্ববৃহৎ জিলাখন নাম কি? এইটো আনচাৰটো হ'ব ইয়াৰ কাৰ্বি আংলং, অসমৰ আটাইতকৈ ডাঙৰ জিলা আৰু ছেকেণ্ড হায়েষ্ট জিলাখন হৈছে ডিমা হাছাও মাটিকালিৰ ফালৰ পৰা। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, আৰ্য সমাজৰ প্ৰতিষ্ঠাপক, আৰ্য সমাজৰ প্ৰতিষ্ঠাপক, ইয়াৰ অপশ্যনসমূহ দিয়া আছে, ইয়াৰ ভিতৰত শুদ্ধটো হৈছে স্বামী দয়ানন্দ সৰস্বতী। তাৰপিছত নেক্সট এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, অসমৰ কোনখন জিলাৰ সাক্ষৰতাৰ হাৰ সৰ্বাধিক? ইয়াত অপশ্যন দিয়া আছে শিৱসাগৰ, নলবাৰী, কামৰূপ মহানগৰ, গোলাঘাট। তো ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে কামৰূপ মহানগৰ। এটা ইম্পৰ্টেণ্ট, একদম বেছিক কুৱেশ্যন, ইম্পৰ্টেণ্ট কুৱেশ্যন, অসমৰ মুঠ মাটিকালি কিমান? তো আমি সকলোৱে জানো, কাৰণ এইবিলাক এম ই স্কুলতে এইটো বস্তু পোৱা যায়, এই প্ৰশ্নটো পোৱা যায়। তো ইয়াৰ উত্তৰটো হৈছে 78,438 বৰ্গ কিলোমিটাৰ। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, অসমৰ আন্তৰ্জাতিক সীমান্ত স্পৰ্শ কৰা দেশকেইখন, মানে অসমে কোন দুখন সীমাক, মানে দেশক সীমা স্পৰ্শ কৰি আছে, কোন দুখন দেশক চুই আছে? তো ইয়াৰ উত্তৰটো হ'ব ভূটান আৰু বাংলাদেশ। তো এই দুখন হ'ল অসমে মানে বাউণ্ডেৰী শ্বেয়াৰ কৰে। তো ইয়াৰ ভিতৰত যিখন বাংলাদেশ, বাংলাদেশৰ লগত অসমে দুখন জিলাই, অসমৰ দুখন জিলাই সংস্পৰ্শ কৰি আছে। তো এই দুখন হ'ল কাছাৰ আৰু কৰিমগঞ্জ। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, 2011 চনৰ পিয়লত কোন জিলাৰ সৰ্বাধিক জনসংখ্যা বৃদ্ধি হোৱা দেখা গৈছে? তো ইয়াৰ উত্তৰটো হৈছে নগাঁও। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, গুৱাহাটী উচ্চ ন্যায়ালয়ে বিচাৰ চলায়। ইয়াত অপশ্যন দিয়া আছে নাগালেণ্ড, অৰুণাচল প্ৰদেশ, অসম। মানে গুৱাহাটী উচ্চ ন্যায়ালয়ত ই আটাইকেইখন যি ৰাজ্য আছে গোটেইকেইখনৰ ইয়াত বিচাৰ চলে, মানে ইয়াৰ ইয়াৰ উত্তৰটো হ'ব উপৰোক্ত সকলো। তাৰপিছত নেক্সট এটা প্ৰশ্ন আছে, মুলা কাপুৰ কাৰ পত্নী? তো ইয়াৰ উত্তৰটো হৈছে ফানচেংমুখ বৰগোহাঁই। তাৰপিছত নেক্সট প্ৰশ্ন, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম অসমীয়া ন্যায়াধীশ কোন আছিল? তো ইয়াৰ উত্তৰটো হৈছে পাৰ্বতী কুমাৰ গোস্বামী। তাৰপিছত নেক্সট এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, অসমত লোকসভা সমষ্টি কেইটা? 14টা। নেক্সট এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, এইটো আহে পৰীক্ষাত, যোৱাবোৰ আগতো আহি গৈছে এনেকুৱা ধৰণৰ পৰীক্ষাবিলাকত, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী অনোৱাৰ তাইমুৰ, অপশ্যন বিটো শুদ্ধ উত্তৰ হয়। নেক্সট আৰু এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, এইটো প্ৰশ্ন আহি থাকে, অসমৰ প্ৰথম ICS বিষয়া, ইয়াৰ উত্তৰটো হৈছে আনন্দৰাম বৰুৱা। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, ওড়িশাৰ কোনখন নদী হীৰাকুণ্ড বান্ধ নিৰ্মাণ কৰা হৈছে? কোনখন নদী হীৰাকুণ্ড বান্ধ নিৰ্মাণ কৰা হৈছে? উত্তৰটো হ'ব মহানদী। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, ভাৰতৰ জাতীয় কংগ্ৰেছ মানে 1926 চনৰ পাণ্ডুৰ অধিৱেশনৰ সভাপতি কোন আছিল? তো ইয়াৰ উত্তৰটো হৈছে শ্ৰীনিবাস আয়েংগাৰ। নেক্সট প্ৰশ্নটো হৈছে, ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত অস্পৃশ্যতা নিৰ্ধাৰণৰ লগত জড়িত? তো ইয়াৰ উত্তৰটো হ'ব আৰ্টিকল 17, অপশ্যন বি। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, যোৰহাট সাৰ্বজনীন সভাৰ প্ৰতিষ্ঠাপক কোন আছিল? তো জে বি মানে জগন্নাথ বৰুৱা, কাৰণ এই জগন্নাথ বৰুৱা নামতে যোৰহাট এখন কলেজ আছে, প্ৰকৃত কলেজ, এইটো আমি জানোৱেই, জে বি কলেজ। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে, শেষৰ প্ৰশ্নটো, ইউনেস্কোৰ মুখ্য কাৰ্যালয়, ইউনেস্কোৰ মুখ্য কাৰ্যালয় পেৰিছত অৱস্থিত। তো আজিৰ ভিডিঅ'টোত ইমানেই আছিলে, ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' মোৰ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ।